16 টিকট নোপোৱাৰ কাৰণে মনত দুখ আছিল কিন্তু মই হে টিকট নোপোৱাৰ 5 বছৰে মোক ৰাজনৈতিক যেটো শিক্ষা দিলে 5 বছৰ আপুনি এনে কি হিকিলে মানে যিজন এমএলএ আছিল সেই গৰাকীয়ে টিকট নে পাই আপুনি টিকট পালে একেজন মানে ভাউচাৰ লিখিছে একেজন মানে খৰচাও কৰিছে হৰি মন্দিৰৰ পেনতে ভাউচাৰ লিখি দিছে এটা এনেকুৱা ফুড ইৰেগুলাৰিটিজ হৈ আছে সেই ইৰেগুলাৰিটিজবিলাক কৰি থকা মানুহবিলাকেতো এই কথাবিলাক তৎক্ষণাত মানি নল'ব আৰু সেইকাৰণে তেওঁলোকে মোক মনে মনে বেয়া পাব মোতকৈ পিছত তপন গগৈ ভাৰতীয় জনতা পাৰ্টীত আহিছে মোতকৈ পিছত নৱদলে ভাৰতীয় জনতা পাৰ্টী আছে কেতিয়াও তপন গগৈ বা নৱদলক নকয় যে তেওঁলোক নতুন ন বিজেপি তেওঁলোক জুবিন গাৰ্গে মোৰ সম্পৰ্কে এটা বেয়া কথা কৈছিল আৰু আজিকালিও সেই কমেণ্টছটো দি বহুতে ৰখ লৈ থাকে জুবিন গাৰ্গ আৰু মোৰ বন্ধুত্বৰ কথা বা ব্যক্তিগত জীৱনৰ কথা যোনে নাজানে সেইটো ৰখ লৈ থাকে সংসদত দিয়া ভাষণৰ পিছত বহুতে কয় যে গৌৰৱ গগৈৰ উত্থান হৈছে আপুনি কি দৃষ্টিৰে চাই চব গছ নহঠাইত এৰাই বৃক্ষ মোৰ কবিতাত এনে এতে দিন আহিব মৃত্যুমুখী তমসাত শুভ্ৰকে সেই পখিলাই নাছিল সিদিনা মই তোমাৰ বাবে এটা কবিতা লিখিম যিটি কবিতাত কোনোবা জেংৰাই বিপ্লৱ কৰিব বিহুৱা নাচনীয়ে ষ্টেণ্ড গানৰ সুৰত নাচিব শনিবাৰে নিশা 7:50 বজাত